সঁচাকৈয়ে মোৰ সৌভাগ্য, নহ'লেনো এই বয়সত মোক এনেকৈনো বিপদৰ পৰা ৰক্ষা কৰেনে? মাক মোৰ কেতিয়াবা দুৰ্গাদেৱী যেনেই লাগি যায়। মুখত তই যিয়েই নক, তোৰ মতলব মই সব বুজিছোঁ। ৰহ, তেখেত আহক, তহঁতক মই ভাল শিক্ষা দিম। কালি মই দেখিয়ে বুজিছোঁ, সঁচাকৈ দুৰ্গাদেৱী। আজিকালি এনেকুৱা শাহু ক'ত পাবা? যাওঁ পাই গা ধুওঁগৈ। মাহী, এওঁ ওলালে তুমি সোমাবা। আহি পালা? এটা বৰ ডাঙৰ কথা হলে। আকৌ ডাঙৰ কথা নুলিয়াবা। মাহীৰ লগত ৰেষ্টুৰেণ্টত খাম বুলি ভাবিছিলো, পণ্ড নকৰিবা কিন্তু। ৰবা, আজি এইটো তোমাৰ লাজখানা হয় নেকি? ঠিক নাই। মানে? দেউতাই চিঠি এখন দিছে অফিচৰ এড্ৰেছত। দেউতাৰ বোলে গা অসুখ, গতিকে এতিয়া মাক পঠাই দিব লাগে, নহলে লৈ যাব লাগে। মৰিলো, কি কৰিবা এতিয়া? বাইদেউ। হা? মই যাওঁ। এইকেইদিন আপুনি মোক যথেষ্ট ৰান্ধি বাঢ়ি খুৱালে। মই জনাত মাইনীয়ে আপোনাক মোৰ ব্লাউজৰ পৰা পেটিকোটৰলৈকে খুৱালে আৰু মাটিটো খুৱালে। পাৰে যদি মোক ক্ষমা কৰি দিব বাইদেউ। নাই নাই, কি কথা কৈছা এইবোৰ? ঘৰলৈ আলহী আহিলে এইবোৰ কৰেই। আৰু মোক ক্ষমা খুজিবলগীয়া একোৱেই নাই। বুজিছোঁ, সকলো বুজিছোঁ। এই নৰকৰ পৰা গুচি যাওক বাইদেউ। আজিকালি সেই আগৰ দিন নাই। নিজৰ স্বাৰ্থৰ কাৰণে ল'ৰা ছোৱালীয়ে নিজৰ মাক দেউতাককো বিক্ৰী কৰে। নাই নাই, মই তোমাক কোনো বেয়া পোৱা নাই। তোমাক কিয়? মই কাকো বেয়া পোৱা নাই। মাত্ৰ কথাবোৰ বুজোতে মোৰ কিছু দেৰি হৈছে। বাইদেউ, মোৰ ফালৰ পৰা আপোনাক এটা সৰু উপহাৰ দিলোঁ। ভনী বুলি গ্ৰহণ কৰিব, মোক বেয়া নাভাব বাইদেউ। মই আহিছোঁ। কি হ'ল দেউতা? চিঠি গুৱাহাটীৰ। কি লিখিছে? আই আহিবনে? লিখিছে নাতিনীয়েকক পাই বোলে ঘৰলৈ পাহৰিছে। কৈছে বোলে চাইকেলৰ পৰাহে পৰিছে, জ্বৰ অকণমান উঠিব পাৰে। এহ, ঘপকৈ গ'লে নাতিটোৰ বৰ এলাই আথানি হ'ব নহয়। গতিকে কষ্টই মষ্টই দুদিনমান থাকক,
অকণমান ঠান্ঠিত লগাব পাৰিলেই বন কৰা ভাল ছোৱালী এজনী পালে তেওঁ বোলে নিজেই গুচি আহিব। কথাটো ঠিকেই লিখিছে আয়ে। আয়েৰাই লিখা নাই, ল'ৰাই লিখিছে। এইবোৰ আয়েৰাৰ কথা যেন লাগেনে তোৰ? দাদাৰ কথা যেনেই লাগে। আচলতে ডায়েবেটিছটোৰ কাৰণেহে ঘাটো শুকোৱা নাই। কলিজনী নজগা হ'লেও কথা নাছিল, সবফালে চম্ভালিব নোৱাৰি নহয়। বাৰু যি কি নহওক, মই মৰাটোতো মৰিমেই, থকাবোৰ ভালে থাকিলেই হ'ল। হেৰা, এটা কাম কৰোঁ দিয়া। কিনো? অহা দেওবাৰে শ্বিলঙলৈকে যাওঁ দিয়া। সোমবাৰে ৰাতিপুৱা আহি অফিচ কৰিম। অ, তুমি যে ইমান ভাল পায়, বঢ়িয়া হ'ব। সেই বাচ্চা হোৱা দিনৰে পৰা ক'তো ওলোৱাই নাই, এতিয়াও নাই, কিমান দিন যে হ'ল, মজা লাগিব। যাওঁ ব'লা। মা থকা কেইদিনতে আৰু এনজয় কৰি লওঁ। মা থাকোঁতেই যি কৰিবলগীয়া আছে চব কৰি লওঁ, মা গ'লেই বিপদ। তেতিয়াহ'লে হোটেল বুক কৰোঁ। অঁ কৰা। অ'কে। অঁ চাওঁ চাওঁ। হেল্ল' আজি ইয়াতে বিছনা পাৰিলে যে ৰুমত যাব পাৰে দেখোন। দুদিনৰ বাবে গ'লে কি হ'ব, আকৌ কোনোবা আলহী আহিব, আকৌ ইয়ালৈ আহিব লাগিব। গতিকে মোৰ স্থান ইয়াতে, ইয়াতে হ'ব। ইমান ডাঙৰ একো হোৱা নাই মা, ইমান চেণ্টি ফালিবলৈ, সাধাৰণ কথা এইটো। সাধাৰণ কথা? আজি যদি তোমাৰ মাৰ এনেদৰে থাকিলহেঁতেন, অমৰৰ মাহীয়েক আলহী আহিলহেঁতেন, এনেদৰে ৰাখিলাহেঁতেনে? মাইকী মানুহবিলাকক লগত লৈ ক'তো যাব নোৱাৰি, ইমান দেৰি কৰা তোমালোকে। ইমান কৈ যে চিঞৰিছা, ৱালেটটো দেখোন পাহৰি আহিছে। মাক মাতা। অমা, আমি ওলালো যাবলৈ। আমি সোমবাৰে পামহি, ঘৰত খোৱা বস্তু সকলো আছেই, মাইনাক অলপ চাব। আৰু অহাৰ পাছত তোকো ক'ৰবালৈ ফুৰাবলৈ লৈ যাম, আজি এবছৰ কলৈকো যোৱা নাই নহয়। হেৰা, দুৱাৰখন বাহিৰৰ পৰা মাৰি থৈ যাওঁ, তেতিয়া আৰু চিন্তা নাই। অঁ ঠিকে কৈছা। অ ধন, দুৱাৰখন মাৰি থৈ গ'লেও মোৰ একো নাই, মই বুঢ়ী মানুহ, ভিতৰতে মৰি থাকিলেও কোনো কথা নাই। কিন্তু ঈশ্বৰে নকৰক, অকস্মাত মাইনাটোৰ কিবা এটা হ'লে মই কি কৰিম ক? ওচৰৰ বৰুৱাৰ ঘৰতে চাবিটো দি থৈ যাওঁ নহ'লে। যি মন যায় কৰা, কিন্তু এটা কথা মই কৈ দিছোঁ, কিবা এটা অঘটন হ'লে গোটেই জীৱন পস্তাবি। হেৰা, দি থৈ যোৱা, যি হয় হ'ব আৰু, দিয়া। মা তই এটা কাম কৰিবি, ভিতৰৰ পৰা তলাটো মাৰি থবি, আমি যাওঁ। আহোঁ বোলা।
হেৰা আ ৰাখিছো শুনাচোন মই অমলৰ মাক অ সালে যাওঁতে কৈ গৈছে সাবলে এই চিঠিখন আজিয়ে জেনে তেনে পোষ্ট কৰি দিবাচোন বৰ দৰকাৰ হ'ব দিয়ক বৰমা স্পীড পোষ্টত দিম নেকি এ য'তে দিয়ে ত'তে দিবা জৰুৰী কিন্তু তেনেহ'লে আৰু 5 টকা লাগিব নহয় মোৰ হাতত বৰ্তমান পইচা নাই মোৰ মানুহজন যেতিয়া আহিব তোমাক অলপ বেছিকৈয়ে দি দিম হ'বনে বাৰু হ'ব বৰমা দিবা কিন্তু অঁ দিম দিম চিঠিখনতো চব ঠিকেই লিখিছে কিন্তু মোৰ অসুখৰ খবৰটো তেওঁ পোৱা নাই যেন লাগিছে তাৰমানে ল'ৰাই কথাটো লুকুৱাইছে তাতে আখৰবোৰ মস্কোৱা তাৰমানে মানুহজনীয়ে কান্দি কান্দি চিঠি লিখিছিল বুজিলোঁ মই এওঁৰ নিশ্চয় কিবা এটা হৈছে দেউতা চাহ অঁ বুজিছ কলিয়া মোৰ হ'লে কথাবোৰ ভাল লগা নাই কি কথা দেউতা এই যে মাৰৰ খবৰ এটা নাই হ'বই নোৱাৰে বুজিছ মোৰ মনে কয় কিবা কথাত মাৰক সিহঁতে ভালদৰে ৰখা নাই গতিকে এটা কাম কৰোঁ নগে নকে এড্ৰেছটো দি পঠিয়াই দিওঁ সিয়েই খবৰ এটা কৰি আহক বঢ়িয়া তেতিয়াহ'লে মই এতিয়াই গৈ নগেনক মাতি আহোঁ দেউতা যা গৰ্ভত জন্ম দিলো সেই কথা মই ভাবি আচৰিত হওঁ কি হল কিহৰ ইমান হুলস্থুল চোৱাচোন আমি নেথাকোঁতে মায়ে ছিকিউৰিটিক চিঠি পোষ্ট কৰিবলৈ দিছে ইফালে পইচা পাতি একো দিয়া নাই মান ইজ্জতৰ কথা হয়নে নহয় বাৰু কচোন আমিতো সোমবাৰে আহিছোৱেই চিঠিখন মোৰ হাতত দিয়া হ'লেও হয় তোমাৰ হাতত দিম বিচনাৰ তলত সুমুৱাই থ'ব ফোনৰ তাৰ খুলি থৈ ফোন কৰাটো বন্ধ কৰিছা তোমালোকৰ কাৰচাজি মই বুজি পোৱা নাই বুলি ভাবিছা ফোনৰ তাৰ মই গমেই নাপাওঁ অ' আচলতে চিঠিখন দিবলৈ মই পাহৰিলোৱেই গাঁৱৰ ছোৱালী হ'লেও মই মেট্ৰিক পাছ বুজিছা ইমান বুদ্বক মই নহয় সব বুজো মাত্ৰ এটা কাৰণতে কোৱা নাই দেউতাকে মনত দুখ পাব বুলি পুতেকক পঢ়াই শুনাই মানুহ কৰিলে এতিয়া যদি গম পাই সি অমানুহ হ'ল বৰ দুখ পাব গতিকে মই কথাবোৰ নাই কোৱা কিন্তু জানিবা মই সকলো জানো বুজো গতিকে মোৰ আগত ভাও ধৰি নেদেখুৱাবা মই খুৰী নগেন দুৱাৰ খোলক নগেন কেতিয়া আহিলি দুৱাৰখন খোলকচোন দুৱাৰৰ চাবি মোৰ হাতত নাথাকে অ নগেন সিহঁতে দুৱাৰ বাহিৰৰ পৰা বন্ধ কৰি থৈ যায় মই ওলাব নোৱাৰো কি কৈছে খুৰী বেয়া চাইকেলৰ পৰা পৰি দুখ পালে জ্বৰ তাতে গৰু জগিছে গোটেইখন একেবাৰে হাহাকাৰ চিঠি নাই ফোন নাই গতিকে খুৰাই মোক খবৰ ল'বলৈ পঠিয়াই দিছে নগেন মোক লৈ যাবলৈ কবি খুৰাৰক মই ইয়াত বন্দী হৈ আছো যিমান পাৰো সিমান সোনকালে মোক লৈ যাবলৈ কবি কবি
দেউতা দেউতা কি হ'ল দেউতা চিঠি চহী কৰি ল'বলগীয়া চিঠি অ এখন দেখোন আইৰাৰ চিঠি স্পীড পোষ্টত কি হ'ল নিশ্চয় কিবা জৰুৰী চিঠি চিঠিখনতো সব ঠিকেই লিখিছে কিন্তু মোৰ অসুখৰ খবৰটো তেওঁ পোৱা নাই যেন লাগিছে তাৰমানে ল'ৰাই কথাটো লুকুৱাইছে তাতে আখৰবোৰ মস্কোৱা তাৰমানে মানুহজনীয়ে কান্দি কান্দি চিঠি লিখিছিল বুজিলোঁ মই এওঁৰ নিশ্চয় কিবা এটা হৈছে কলিয়া তই মাৰুতি কেয়াৰ গোলালৈকে গৈ তাক কবি তাৰ টেক্সি গাড়ীখন মোক কাইলৈকে লাগিব গুৱাহাটীলৈ যাম কাউৰী পুৱাতেই গৈ কাইলৈকে ঘূৰি আহিম নগেন কালি গৈছে আজি আহিব কি খবৰ লৈ আহে চাওকচোন তোক কৈছো নহয় তই যা নোৱাৰ যদি ক মই যাম পাৰিম পাৰিম যা স্বয়ং ভগৱান আহি ক'লেও মই তেওঁক ইয়াত নাৰাখো যদি প্ৰতিপালনেই কৰিব নোৱাৰা সন্তান জন্ম দিয়া কিয় যদি তোমালোকে ভালদৰে ক'লাহেঁতেন তেতিয়াহ'লে সকলো দুখ সহ্য কৰি মই তেওঁক ইয়াত থলোহেঁতেন কিন্তু আৰু নহ'ব তোমালোকে যেতিয়া নিজৰ মাক দেউতাকক সন্মান কৰিব নাজানা তোমালোক মানুহ নামৰ অযোগ্য ৰাতিপুৱা ৰাতিপুৱা কোন লাগিব আৰু আপুনি দেউতা ইমান ৰাতিপুৱা আহিল যে 10 বজাৰ আগতে নাহিলে তহঁত নহালৈকে বাহিৰৰ বাৰাণ্ডাত ৰৈ থাকিব লাগিব বুলিয়েই সোনকালে আহিলোঁ সেইবিলাক আপুনি কি কৈছে দেউতা কালি নগেন আহি উভতি গৈছে দুৱাৰ মুখৰ হ'ব বোলা ঘৰলৈকে যাওঁ দেউতা বহকচোন বহিবলৈ আৰু কিটো বাকী ৰাখিছা তোমালোকে মানুহজনীক বান্দি কৰি ৰাখিছা চিঠি নিদিয়া ফোন কৰিলে ফোন নধৰা চাকৰণীৰ দৰে ব্যৱহাৰ মই সকলো গম লৈয়ে আহিছোঁ ফোন ধন মই তোক বহুত আশাৰে মানুহ কৰিছিলোঁ কিন্তু তই ইমান স্বাৰ্থপৰ নিজৰ মাৰক তই এনে ব্যৱহাৰ কৰ বোৱাৰী এদিন তোমাৰ ল'ৰা ডাঙৰ হৈ তোমাক এনে ব্যৱহাৰ কৰিলে তোমাৰ কেনে লাগিব ভাবি চাইছানে দেউতা মোক ক্ষমা কৰি দিব মাক নিনিব দেউতা আমি আৰু এনে নকৰোঁ স্বয়ং ভগৱান আহি ক'লেও মই তেওঁক ইয়াত নাৰাখোঁ যদি প্ৰতিপালনেই কৰিব নোৱাৰা সন্তান জন্ম দিয়া কিয় যদি তোমালোকে ভালদৰে ক'লাহেঁতেন তেতিয়াহ'লে সকলো দুখ সহ্য কৰি মই তেওঁক ইয়াত থলোহেঁতেন কিন্তু আৰু নহ'ব তোমালোকে যেতিয়া নিজৰ মাক দেউতাকক সন্মান কৰিব নাজানা তোমালোক মানুহ নামৰ অযোগ্য হেৰি বলক বলা ধৰি লোৱা আমাৰ কোনো সন্তান নাছিল দেউতা